নমস্কাৰ মই তগৰ চৌধুৰীয়ে আপোনালোকক পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি হৈছে 2 ছেপ্টেম্বৰ আৰু মই আহিছোঁ আমাৰ স্কুললৈ প্ৰি টিচাৰ্ছ ডে চেলিব্ৰেশ্যনৰ কাৰণে মোৰ লাইফৰ এয়া ফাৰ্ষ্ট টিচাৰ্ছ ডে এজ এ টিচাৰ চ' মই বহুত এক্সাইটেড চাওঁ আহক আমাৰ স্কুলত কেনেকৈ টিচাৰ্ছ ডে চেলিব্ৰেট কৰা হয় আৰু লগতে প্ৰগ্ৰামছবোৰ সঁচাকৈ প্ৰি টিচাৰ্ছ ডে চেলিব্ৰেশ্যনৰ দিনা মোৰ বহুতেই ভাল লাগিল মই কেতিয়াও ভবা নাছিলোঁ ষ্টুডেণ্টছৰ পৰা ইমানখিনি মৰম আৰু সন্মান পাম বুলি চ' আজি হৈছে 5 ছেপ্টেম্বৰ অলপ আগতে যে আপোনালোকে দেখিবলৈ পালে সেয়া আছিল 2 ছেপ্টেম্বৰৰ ভিডিঅ' সকলো ষ্টুডেণ্টছে ইমান মৰম লগাকৈ সাজি কাচি আহিছে তেওঁলোকৰ ডান্স চাবলৈ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব লাগিব ইয়াত ক্লাছ 11ৰ ষ্টুডেণ্টে সকলো টিচাৰকে দি আছে বেজ লগতে হেণ্ডমেড ফ্লাৱাৰ
টিচার্স ডে কেক কাটিংৰ পিছত আমি এতিয়া খাবলৈ বহিলোঁ এতিয়া আমি গিফ্টবোৰ লৈ ঘৰলৈ গৈ আছোঁ এইটো হৈছে প্ৰিন্সিপাল সিষ্টাৰে আমাক দিয়া গিফ্ট ইয়াৰ ভিতৰত কি আছে আমি গম নাপাওঁ আপোনালোকে নিজেই চাওক ৱাও ইমান ধুনীয়া গিফ্ট আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল নে যদিহে ভাল লাগিল লাইক কমেণ্ট ছাবস্ক্রাইব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব থেংক ইউ বাই বাই